Prawd yung ako ikoy kuya sa. Beto, good morning. Mumun yung good morning. Mumun. Good morning. Huyo chia hahe. E garu pra e at bane bagori bagori. Gute bisona guri pure. Good morning. Utila. Dada ketia by God who you azori. Who you tile. Mamam kale. God hule. Ako hule. Tumi utai nai. Papa. Dunu dunu ke gumu gumu koya sile de. Sare nota hoi go. Letia lage huya se. Gorom lagi se. Pura gorom no? Iman gorom. Utiba. Dada gaga koyu hule de. Dada gad huyu huigo. Chari nota baji ko letia leke utha nai. Mumun beta tu. Hi guys, punor swagatam janai chu mor oino ta video loi ki khobor hokole bhale sage akha koru hokole khub beshi bhale ase khusto ase aru jar jar bhal nai bhagoban osorot prarthona korisu hokole jate bhale thake khusto thake bortoman ami bhale asu aji rati por pura video tu start korilo. Good morning, Kodia. Kenya Horu Beta. Good morning, Kodia. Hi. Oh, Digitane. Who you tillo day? Who you tillo day, Kodia? Oh, he. Oh, you tilla. Dad, who like you go? Mom, couple like Nea Horu Beta, Tipra Kelly, I say. মুনমুনে গা ধুব গা ধোয়া আগত এয়া মাসাজ কৰি লোৱা হৈছে হদাই এতেনে কৈ গা ধোয়া আগত দুইটাকে মাসাজ কৰি লওঁ মাসাজ কৰি দিলে খুব ভাল পাই হতে গা ধোয়া আগত এনে কৈ গা বিলাক বিক হৈ থাকে লৈ থকা হয় হৌল আছেলি আৰু হুই থকা হয় যে অনবতে হেতু কাৰণে গা বিলাক সাগে পুৰা বিক হৈ থাকে হেতু কাৰণে তো মাসাজ কৰি দিলে ভাল পাই আৰু হতে এতিয়া গা ধুৱাই দিম খুব ধুনিয়াকে হ'ব আৰু ডাঙৰ বেটাকো তেনে কৈ মাসাজ কৰা হ'ল আগতে গা ধুৱাই দিলো গা ধুৱাই এটা হ'ল খুব ভিডিঅ' ৰাখি থৈছো ইয়াতে দি দিছো চাব আৰু এনে কৈ মাসাজ কৰি দিছো কিমান ফুৰ্তি পাইছে না খুব ভাল পাই হতে মাসাজ কৰি দিলে মাসাজ কৰি দিলো এতিয়া হৰু বেটাক দিদিয়ে মাসাজ কৰি আছে এতিয়া গা ধোৱা পিছত আৰু হৈ যাব ধুনিয়াকে হৈ যাব ইয়া টোপনি আহিছে ডাঙৰ বেটা চিঞৰি আছে পুৰা
এতিয়া মই গা ধুম এতিয়া দে ধুনীয়া হম গৈ দে এইটো আমাৰ এতিয়া হিৰটো গা ধুব কিনো চাইছে তলত চাব পৰা হৈছে যে এতিয়া চাই আছে চক এতিয়া গা ধুৱাব লৈছোঁ মই গা ধুম দে এতিয়া গৈ দে মই কেনেকৈ গা ধুম চাবা দে গা ধুৱালে মুখখন ধুৱালে কিন্তু কান্দে মুখখন ধুৱালে কান্দে গা ধুৱালে নেকান্দে পূৰা চাবোন মাজি মাজি গা ধুৱাই দিছোঁ দেই গৰম পানী লৈছোঁ গৰম পানীহে ধুইছোঁ দেই গৰম পানী লৈছোঁ এয়া গৰম পানীয়ে গা ধুৱাই দিছোঁ কুহুমীয়া গৰম পানী এইটো আমাৰ গা ধোৱা ল'ৰাটো ন এইটো গা ধোৱা মানে মই গা ধোৱা আৰু এবাৰ ধুলোৱে গা আকৌ এতিয়া ধুবলৈ পাম গৰমত ভিজি আছো এপিনে বেটাক লৈ আমি বহি আছো দুজনীয়ে চাই আছো মহে কামিব নহ'লে ইও ঠাণ্ডা ঠাণ্ডা খুব ভাল পাইছে ইয়াত থাকিবলৈ আৰু এটা বেটা শুই আছে এতিয়ালৈকে দিনত শুবলৈ নোৱাৰিলে এতিয়া ঠাণ্ডা ঠাণ্ডা শুই আছে আৰু সৰু বেটা আমি লৈ আছোঁ বাহিৰত ঠাণ্ডা ঠাণ্ডা ইয়াতে ইয়াত খেলাই আছোঁ লৈ থাকিলেও সৰু ল'ৰা ছোৱালী বেছি গৰম উঠে গৰমত সেইটো কাৰণে লোৱা নাই সেনেকৈ বাহিৰত খেলাই আছোঁ দুজনী এইপিনে বহি আছোঁ মহে কামুৰিব বুলি ইয়াত দুজনী ৰক্ষা হৈ আছোঁ দেই আৰু এইপিনে মোৰ লগৰী দেই বাইৰ লগতে মই থাকোঁ সদায় মোৰ সকলো কামৰ সহায়িকা দুজনে ল'ৰাকেইটা চোৱা চিতা কৰোঁ আৰু হাই কৈ দিয়া হাই ক্লাছ কৰিছে পিছে পৰে ওলাব লাগিব ওলাই থাকিব লাগিব দুজনীয়ে ন দুজনীয়ে আছোঁ এতিয়া দুটা বেটা দুজনীয়ে চোৱা চিতা কৰি থাকোঁ সমানে কামবিলাক কৰোঁ সেইটো কাৰণে এনেকৈয়ে চলি আছোঁ আৰু দিনবিলাক পাৰ কৰিছোঁ এই খেলি থাকিব ভাল পাইছা নেকি এই মহ আহিছে দেই মহ মহ ইমান ডাঙৰ ডাঙৰ মহ বাপ ৰে বাহ কামুৰিব দেই বেটো চাই আছোঁ দেই খেলো খেলো কৰি থাকা ঠাণ্ডা লাগিছে ঠাণ্ডা ঠাণ্ডা লাগিছে দাদা উঠি গ'ল দাদা উঠি গ'ল মুন মুন এইপিনে বেটা উঠি গ'ল শুই উঠিলে এতিয়া আকৌ বাহিৰত লৈ আহিলোঁ মুন মুন ধুন ধুন কুকুর যাম দে আমি কুকুর যাম দে কুকুর যাম দে কুকুর যাম দে কুকুর যাম দে
ইপিনে ধুন ধুন হয় ধুন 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 শুবলৈ হোৱা নাই হা বাইটো এইটো টুপু নাই নেকি হে টুপু টুপু নাই নেকি আয়া টুপু টুপু নাই পুৰা খেলিব লাগে এতিয়া ন ৰাতি খেলিব লাগে দিনত শুব ৰাতি খেলিব মামা টোপনি যাব নিদিয়ে শুব নিদিয়ে ধুন ধুন অঁ ধুন ধুন অঁ ধুন ধুন বেটাক কোনটো আও ধুন ধুন বেটাক কোনটো আও এনে মুনমুনু খেলি আছে মুনমুন মুনমুন এইকেইটা ধুন ধুন মুনমুন খুব ধুনীয়াকৈ খেলি আছে মুনমুন এইপিনে এইপিনে মুনমুনো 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 এইপিনে এইপিনে মুনমুনো ধুন ধুনো দুটা খেলি আছে মুনমুন হাই গাইজ এতিয়া ৰাতি 10:30 বাজিলে 10:30 বাজিলে শুবলৈ হ'ল এইপিনে ডাঙৰ বেটা শুলে হৈ গ'ল আৰু এতিয়া আমি দুটা শুবলৈ আছে দেখিছেনে এতিয়াও খেলা শেষ হোৱাই নাই গোটেই বিছনাখন ঘূৰি ফুৰে বুলি ক'লেও বেয়া নহয় কোন হ'ব লাগে আৰু মাথাটো সেই তাত আছে ভৰিকেইটা আছে এইপিনে মোৰ গাৰু মই ইয়াত শুব লাগে কিন্তু মই ইয়াত শুবলৈ জেগা নাপাম এতিয়া ডাঙৰ বেটা শুই আছে গোটেই জেগা লৈ থৈছে পুৰা ঘূৰি ঘূৰি শুই থাকিব এতিয়া মই সদায় মাজত শুওঁ দুপিনে দুটা শুৱাই লওঁ এইপিনে মই মাজত শুই দিওঁ এতিয়া পুৰা ঘূৰি ফুৰে ইয়াৰ মানে খেল শেষ হোৱাই নাই এইটো সৰু বেটা মুনমুন দেই আপোনালোকে মই কৈ থাকোঁ মুনমুন কোনটো ধুন ধুন কোনটো আপোনালোকে চিনি পায়নে নাপায় মুনমুন পুৰা খেলি আছে হাই কৈ দিয়া গুড নাইট কৈ দিয়া গুড নাইট কোৱা গুড নাইট কোৱা ডাঙৰ বেটা খুব ধুনীয়াকৈ শুই গ'ল ইহঁতক বহুত গৰম লাগে জানেনে ইমানেই গৰম লাগে নহয় গৰমত থাকিব নোৱাৰে এইপিনে কুলাৰটোতো চলি আছে পুৰা ওপৰত আকৌ পাংখা 10:30 হ'ল আৰু এতিয়া কেইটা বজালৈকে নুহুৱে সেইটো ঠিক নাই কেতিয়াবা 12:00-1:00 নুহুৱে এনেকুৱাই কৈ থাকে শুৱাব নোৱাৰোঁ চেষ্টা কৰি থাকোঁ শুৱাব নোৱাৰোঁ ঠিক আছে এতিয়া শুৱাই লওঁ চেষ্টাটো কৰিবই লাগিব ভিডিঅ'টো ইমানতে শেষ কৰোঁ পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব বাই বাই গুড নাইট